মই প্ৰণীতা দাস, আপোনালোকে চাই আছে মোৰ অসমীয়া ইউটিউব চেনেল পি ডি মিক্সিং ব্লগছ। আজি মই আকৌ এটা ভিডিঅ' দেখুৱাম আৰু আজি মই আপোনালোকক দেখুৱাম এখন বিয়া, মোৰ ফ্ৰেণ্ডৰ বিয়া হয়। সেই বিয়াখনলৈ যাম, মানে আজিয়ে যাম আৰু এতিয়াই যাম, আৰু আপোনালোকক মই বিয়াখনলৈকে লৈ যাম। ভাবিছোঁ অকণ ভিডিঅ' মানে বনাই ইউটিউবত থৈ দিওঁ, তাত মানে বেছি ছেফটি হৈ থাকিব, কেতিয়াও হেৰাই নাযায়, যিহেতু মোৰ ফ্ৰেণ্ডৰ বিয়া হয়। আৰু সেই বিয়াখনলৈ মই এতিয়া যাম আৰু আপোনালোককো লৈ যাম। মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু মোৰ বাকীবোৰ ভিডিঅ' কেনেকুৱা পায় কেতিয়াবা কমেণ্টত জনাই দিবচোন। তেন্তে মই এতিয়া ওলাই লওঁ, কিয়নো ওলালে অকণমান টাইম লাগিব, তাৰপিছত আপোনালোকক মই বিয়াখন দেখুৱাম। তেন্তে বলক, মই এতিয়া মানে ৰেডি হওঁ। এয়া আহি পালোঁ বিয়াখনলৈ আৰু এতিয়া ভিতৰলৈকে গৈ আছোঁ। এইজনী হৈছে ধুনীয়া কইনাজনী, এনেই ধুনীয়া, আজি অকণমান বেছিয়ে ধুনীয়া লাগিছে।
I'm gonna go get some more.